নমস্কাৰ দীপামণিজ ব্লগলৈ আপোনালোকক ওয়েলকাম জনাইছোঁ। আজি আমি গৈ আছোঁ কাইফলাংছু কাৰ্বি আংলং ডিষ্ট্ৰিক্ট কাকচাং ৱাটাৰফল চাবলৈ আৰু তাতে আজি আমি পিকনিক খাম। লগতে আৰু মানুহ আছে আমাৰ লগত। আপোনালোকক দেখুৱাই যাম আমি কি কি কৰোঁ। বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া আমি টিকেট লৈ আছোঁ। কিমান টিকেট? 100 ন? টিকেট লোৱা হৈ গ'ল। এতিয়া আমি গৈ আছোঁ। কাকচাং ৱাটাৰফল চাবলৈ হ'লে এনেকৈ 100 টকা দি টিকেট কাটি সোমাব লাগে। এয়া কাকচাঙৰ ওচৰতে দোকান। এই চুঙাখিনিত আছে গাহৰি চুঙাত দিয়া। এইফালে আছে এইখিনি আনাৰস আৰু এইফালে আছে বগৰী, পানী বটল আৰু এইফালে দাদাজনে পুৰা চুঙা পুৰি আছে ন দাদা? চুঙা পুৰি আছে। এই বাইদেউগৰাকীয়ে বিকি আছে। বস্তু লৈ নাহিলেও কিনি লৈ খাব পাৰি ন। এয়া হৈছে আমাৰ পিকনিক পাৰ্টি আৰু ইমান ধুনীয়া পৰিৱেশৰ মাজত পিকনিক খাবলৈ পালে বহুত ভাল লাগে। এইফালে বনি আছে লোকেল চিকেন একদম পুৰা বনি আছে। আৰু এইফালে চব্জি কটাত ব্যস্ত। চাৰিওফালে পাহাৰ আৰু ধুনীয়া পৰিৱেশ। চাৰিওফালে পিকনিক খাই আছে। পিকনিক দল বহুত আছে ইয়াত। এবাৰ ধুনীয়া পৰিৱেশটো মই আপোনালোকক দেখুৱাই দিছোঁ। এতিয়া মই বনাই আছোঁ, কাৰণ মই বনাই বহুত ভাল পাওঁ। সেইকাৰণে ময়ো অলপ সহায় কৰি দিলোঁ। এয়া আমাৰ পিকনিক ৰেডি হৈ গ'ল আৰু এতিয়া সকলোৱে খানা খাই আছে। এতিয়া আমি ৱাটাৰফল চাবলৈ যাম আৰু আজি লোকেল চিকেন আছিলে, গাহৰি মাংস, চাটনি, চালাড। ঘৰতে এইফালে চাই দিয়ক, ব্লগ বনি আছে। মাংস অকণমান লৈ যাব, আপুনিও চাই দিয়ক এইফালে। এইফালে পোৱালীকেইজনীয়ে খেলি আছে। ধুনু চাই দিয়া এইফালে। এয়া পিকনিক আজি আমাৰ খোৱা। এতিয়া খাবলৈ সকলো বহিলে, ময়ো বহিম আৰু এতিয়া খাবলৈ। খাই আছো, এতিয়া চিকেন খাই আছো। নাই খাইছে। কাকচাঙলৈ উঠি যাবলৈ এনেকৈ ষ্টেপ আছে। এই ষ্টেপ বহুত ধুনীয়াকৈ বনাই থোৱা আছে। আপোনালোক আহিছে চাগে, কিন্তু মই আজি প্ৰথম আহিছোঁ আৰু বৰ ধুনীয়াকৈ এনেকৈ দলং নিচিনাকৈ বনাই দিছে। তাৰ ওপৰেদি আমি গৈ আছোঁ। ৱাটাৰফলছ আহি পাই গ'লোহি। চাই থাকা। এয়াই হৈছে কাকচাং ৱাটাৰফলছ। চাওকচোন ইমান বেছি ধুনীয়া।
এনেকৈ ধুনীয়াকৈ দলং বনাই দিছে, ইমান ধুনীয়া সুবিধা কৰি দিছে আৰু চাবলৈ আহিবলৈ একো বিশেষ অসুবিধা নাই। ভাল লাগিলে আমাৰ যথেষ্ট কাকচাং ৱাটাৰফল চাই। এতিয়া আমাৰ চাই হৈ গ'ল, আমি ঘূৰিছোঁ। আমি এতিয়া ৱাটাৰফল চাই ঘূৰি গৈ আছোঁ গাড়ী লৈ। বাই বাই। পিকনিক খাই ভাল লাগিলে আজি যথেষ্ট। তাতচোন এনেকৈ ষ্টেপ বনাই দিছে, অহাসকলেতো গম পায়, দেখিছেই ধুনীয়া প্লেচ। কিন্তু যিসকলে নাই অহা সেইসকলক মই আহিবলৈ কওঁ, ভাল পাব, ধুনীয়া পাব, ধুনীয়া জেগা, বৰ ধুনীয়া প্লেচ হয়। আৰু তলত নামিব নালাগে, আৰু তলত নমাকেও চাব পাৰি। আজিলৈ তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোক সকলো ভালে থাকিব আৰু মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।